Good morning, friend. Ki khobor? Kya dosta bajibo ekra eya? Local murgi bhaji asu kan akot diwa thik na otisi je ahi ase. Alu boil koilo su mati dali boil ko bilahi e banai asu ao. Pani khupa boil garam koilo su ekdom pura di dim ao. Otike mangso tu bhaji lao. Bhaji asu. Local murgi গতিকে এইপিনৰ পৰা দেখাই থাকিম চাই থাকিম কিমান পাৰো দেখাম আৰু কোনে একেবাৰে বৰবাদ কৰি দিছে মাংসটো পূৰা ভাজি আছোঁ লোকেল মুৰ্গী দহ কেজি মাংসটো তেল মচলাতে ভাজি আছোঁ যাৰ ভাগ্যত যি পৰে আৰু ডাঙৰ মস্ত কেৰাহী পাতি লৈছোঁ এইপিনে মাটি দালি তেল মাৰি দিছোঁ ভাজিছোঁ তাৰপিছত অলপ পিছত পানী দি দিম এয়া মাংসটো উতলাই আছোঁ কালাৰ দিন চবেই জ্বলা নাখায় যে সেইকাৰণে উতলাই আছোঁ আৰু এয়া মাটি দালি হৈ গৈছে ফাইনেলি মাটি দালিটো ধনিয়া পাত দি দিছোঁ ভিডিঅ'বিলাক ভাল লাগিলে লাইক কমেণ্ট ফ'ল' কৰিবলৈ নাপাহৰিব ফিনিচিং হোৱা দেৰি আছে এয়া মাটি দালি ফাইনেলি হৈ গ'ল এইটো মাংস কেনেকুৱা হৈছে কমেণ্টত জনাব দেই কালাৰ কেনেকুৱা হৈছে এতিয়া জুৰি বনাইছোঁ মানুহ বেছি ফ্ৰাই কৰিলে নাটিব এয়া আজিলৈ আহোঁ পুনৰ লগ পাম নেক্সট ভিডিঅ'ত